ধান থোৱা ঘৰ ভঁৰাল, যি অনাই বনাই ঘূৰি ফুৰে যাযাবৰ, নাম নধৰা কৈ দিয়া গালি গোৱাল গালি, দেউতাৰ সখীয়েক তাৱৈ, তাৱৈৰ ঘৈণীয়েক আমৈ, যি আনৰ অধীন নহয় স্বাধীন, যি আনৰ অধীন পৰাধীন, গৰু বন্ধা ঘৰ গোহালি, গুড়া বন্ধা ঘৰ আস্তাবল, যি পথৰ পৰা বিচলিত পথভ্ৰষ্ট, যি কথাৰ অৰ্থ নাই অৰ্থহীন নিৰৰ্থক, যি আনৰ ওপৰত নিৰ্ভৰ কৰে পৰনিৰ্ভৰশীল, যি নিজৰ ওপৰত নিৰ্ভৰ কৰে আত্মনিৰ্ভৰশীল স্বাৱলম্বী, যাক কল্পনা কৰিব নোৱাৰি কল্পনাতীত, যাৰ আদি নাই অনাদি, যাৰ অন্ত নাই অনন্ত, যাৰ সীমা নাই অসীম, যাক বৰ্ণনা কৰিব নোৱাৰি অবৰ্ণনীয়, যাক বাৰণ কৰিব নোৱাৰি অনিবাৰ্য, যাক লংঘন কৰিব নোৱাৰি অলংঘ, যাক দেখা নাযায় অদৃশ্য, যাক সহজে লাভ কৰিব নোৱাৰি দুৰ্লভ, যাক সহজে পোৱা যায় সুলভ, যাৰ নাম নাই অনামী, যাৰ সীমা আছে সীম, যাক পৰিহাৰ কৰিব নোৱাৰি অপৰিহাৰ্য, যাৰ ধাৰ আছে ধাৰুৱা, যি অলপতে শুনে শহাকনীয়া, যি কাৰো পক্ষত নাথাকে নিৰপেক্ষ, যি নিশাচৰে নিশাচৰ, যি সহ্য কৰিব পাৰে সহনশীল, যি মাছ মাংস নাখায় নিৰামিষাহাৰী, ভিক্ষা কৰে যি ভিখাৰী, যি খুজি মাগি খায় খোজনীয়া মগনীয়া, যি আনৰ বস্তু বলেৰে নিয়ে ডকাইত, যি কথা জনা নাযায় অজ্ঞাত, যি কাৰো লগত মিলিব নোৱাৰে অচিন পাতকী, দুটা মাহৰ মাজৰ দিন দুমাহী বা সংক্ৰান্তি, যিজনে নিয়মমতে খৰচ কৰে মিতব্যয়ী, যি সঁচা কথা কয় সত্যবাদী, যি মিছা কথা কয় মিছলীয়া, যি ঘৰত উপজে ঘৰ উপজা, যি বনত উপজে বনজ, যি নগৰত থাকে নগৰীয়া, যি বিদেশত থাকে প্ৰবাসী, বিদেশৰ পৰা অহা লোক বিদেশী, যি ভয় নকৰে নিৰ্ভীক, আনৰ ভাল ঢেকিব নোৱাৰা চকু চৰহা পৰশ্ৰীকাতৰ, একে গুৰুৰ শিষ্য হৰি ভকত সতীৰ্থ, একে শ্ৰেণীতে পঢ়া সহপাঠী, একে মাকৰ সন্তান শহুদৰ সুদৰ, গোটেই জীৱন জুৰি আজীৱন, মাগিলেও ভিক্ষা নোপোৱা সময় দুৰ্ভিক্ষা, জন্মৰ পৰা অন্ধ যি জন্মান্ধ, যি এটা চকুৰে নেদেখে কণা, দুয়োটা চকুৰে নেদেখা লোক অন্ধ, যি কথা ক'ব নোৱাৰে মুক বা বোবা, যি শুনাও নাপায় কথাও ক'ব নোৱাৰে মুক বধিৰ, শাৰীৰিকভাৱে অক্ষম যি প্ৰতিবন্ধী, যাৰ মাক পিতাক মৰিছে মাউৰা,
যি পুৰুষৰ তিৰোতা মৰিছে, বৰলা বা বিপত্নীক। যি তিৰোতাৰ পুৰুষ মৰিছে, বিধৱা। স্বামী থকা তিৰোতা, সদবা, আয়তী। নাম গোৱা তিৰোতা, নামতী। বিহুৰ আগদিনা উৰুকা। যি দিনত নেদেখে, দিনকণা। যি ৰাতি নেদেখে, কুকুৰীকণা। দুই ঘৰৰ মাজৰ ঠাই, দুগুৰা। ঘৰৰ ছালৰ পানী পৰা ঠাই, পানী পচা। এবাৰ ফল দি মৰা গছ, ঔষধি। 2 বছৰৰ মূৰত পোৱালি দিয়া গাই, দুৰচি, দুৰাহী। পনীয়া গাখীৰ দিয়া গাই, জলাহী। শিং নথকা গৰু, লাওমূৰা। হাল বোৱা গৰু, বলদ। ঠেং নথকা ভেকুলীৰ পোৱালি, লালুকি। স্মৰণ কৰিবলগীয়া, স্মৰণীয়। যাৰ বিয়া হোৱা নাই, অবিবাহিত। যাৰ বিয়া হৈছে, বিবাহিত। জিভাৰে চেলেকি চাব পৰা বস্তু, লেহ। জন্তুৰ নিচিনা যি, জান্তৱ। যি গৰমো নহয়, ঠাণ্ডাও নহয়, কুহুমীয়া। যি বতৰ শীতো নহয়, উষ্ণও নহয়, নাতিশীতোষ্ণ। যি ফল কেঁচাও নহয়, পকাও নহয়, দহেচীয়া। মাৰ ভনীয়েক, মাহী। দেউতাৰ ভনীয়েক, পেহী। মাৰ সতিনীয়েক, বিমাতা, মাহীমা। ককাৰ দেউতা, আজু ককা। কঁঠালৰ সৰু কলি, মুচি। খাবলৈ অনা সৰু কলপুলি, পচলা। দাঁত ওলোৱা হাতী, দঁতাল। মাছ মৰা লোক, মাছুৱৈ, মাছমৰীয়া। যি জলত চৰে, জলচৰ। যি স্থলত চৰে, স্থলচৰ। জল আৰু স্থল উভয়তে চৰে যি, উভচৰ। যি কণীৰ পৰা জন্মে, অণ্ডজ। ঈশ্বৰক বিশ্বাস কৰা লোক, আস্তিক। ঈশ্বৰক বিশ্বাস নকৰা লোক, নাস্তিক। গান গোৱা লোক, গায়ক। খেলা ধূলা কৰা লোক, খেলুৱৈ। মাটিৰ বাচন তৈয়াৰ কৰা লোক, কুমাৰ। লোৰ সামগ্ৰী তৈয়াৰ কৰা লোক, কমাৰ। কাঠৰ সামগ্ৰী তৈয়াৰ কৰা লোক, কহাৰ। সোণ ৰূপৰ অলংকাৰ তৈয়াৰ কৰা লোক, স্বৰ্ণকাৰ, সোণাৰী। চিকিৎসা কৰা লোক, চিকিৎসক। গাঁৱৰ মুখিয়াল ব্যক্তি, গাঁওবুঢ়া। যি উপকাৰ কৰে, উপকাৰী। উপকাৰৰ উপকাৰ স্বীকাৰ কৰা লোক, কৃতজ্ঞ। উপকাৰীৰ উপকাৰ স্বীকাৰ নকৰা লোক, অকৃতজ্ঞ। বৰষুণ নোহোৱা বতৰ, খৰাং। যাৰ কোনো নাই, অনাথ। ৰাতিপুৱাই স্মৰণ কৰাৰ যোগ্য, প্ৰাতঃস্মৰণীয়। যি একো নাজানে, অজ্ঞ। যি সকলো জানে, সৰ্বজ্ঞ, সৰ্বজ্ঞান। যাৰ হাত আঁঠুলৈ আহে, অজানুলম্বিত। যি এই লোকৰ নহয়, অলৌকিক। দেৱতাৰ গুণ সমৃদ্ধ, দৈৱীয়। ৰ'দত শুকোৱা সৰিয়হৰ শুকান বটা, কাহুদি। য'ত কোনো মানুহ নাই, নিৰ্জন। দেহক ভাল পোৱা মানুহ, দেশভক্ত। দেহৰ অপকাৰ কৰা মানুহ, দেশদ্ৰোহী। দেহৰ বাবে মৃত্যুকৰণ কৰা লোক, শ্বহীদ।
গৰু চৰোৱা লোক গৰুখীয়া, হাতী চৰোৱা লোক মাউত। যি আগতে হোৱা নাই বা ঘটা নাই, অভূতপূৰ্ব। যি আগতে হৈছে বা ঘটিছে, ভূতপূৰ্ব। যি কেৱল নিজৰ কথা ভাবে, স্বাৰ্থপৰ, আপোন পেটা। যি আনৰ হিতৰ কথা ভাবে, পৰহিতৈ। যি সকলোৰে মাজত প্ৰিয়, লোকপ্ৰিয়। যাক সকলোৱে জানে, বিখ্যাত। যাক কোনেও নাজানে, অখ্যাত, অজ্ঞাত। ক'ব নলগীয়া কথা যাক ক'ব নোৱাৰি, অবাচ্য, অকথ্য। যাক শুনিব নোৱাৰি, অশ্ৰাব্য। যাৰ জ্ঞান আছে, জ্ঞানী। যাৰ ধন আছে, ধনী। যাৰ মান আছে, মানী। যাৰ ঋণ আছে, ঋণী। যাৰ ঘৰ বাৰী নাই, অগৰী। যাৰ একো নাই, নিঃস্ব। য'ত যাব নোৱাৰি, দুৰ্গম। য'ত যাব পাৰি, সুগম। যি বহুত কথা কয়, বহু পল্কী। যি কথা ক'ব জানে, কথা সজাই ক'ব পৰা লোক, কথা চহকী। যাৰ মৰণ নাই, অমৰ। যাৰ ভয় আছে, ভয়াতুৰ। স্কুলত পঢ়া ল'ৰা ছোৱালী, ছাত্ৰ ছাত্ৰী। যাৰ শত্ৰু নাই, অজাত শত্ৰু। যি ইন্দ্ৰিয়ক দমন কৰিছে, জিতেন্দ্ৰিয়। শাক পাচলি কৰা ঠাই, শাকনি। ধান খেতি কৰা ঠাই, ধাননি। যাক আগতে শুনা নাই, অচ্যুতপূৰ্ব। যাক গণনা কৰিব নোৱাৰি, অগণন। যাক কথাৰে প্ৰকাশ কৰিব নোৱাৰি, অনিৰ্বচনীয়। যি কথা বিশ্বাস কৰিব নোৱাৰি, অবিশ্বাস্য। যি কাম কৰা উচিত, কৰ্তব্য। যি পুৰি নাযায়, অদাস্য। যি নিয়ম মতে খৰচ কৰে, মিতব্যয়ী। যি মাটি ফুটি ওলায়, উদ্ভিদ। যি বিদ্যা লাভ কৰিছে, কৃতবিদ্য। বহুতৰ মাজত প্ৰধান, শ্ৰেষ্ঠ। যাক দিব পৰা নাযায়, অদেয়। যাক বধ কৰিব পৰা নাযায়, অবৈধ। যি খুব বেছি দীঘল নহয়, নাতি দীৰ্ঘ। যাক নিয়মমতে ভংগ কৰিব পাৰি, ক্ষণভংগুৰ। যাৰ ধৰ্মত মতি আছে, ধৰ্মপৰায়ণ। বিষ্ণুক উপাসনা কৰা লোক, বৈষ্ণৱ। শিৱক উপাসনা কৰা লোক, শৈৱ। শক্তিক উপাসনা কৰা লোক, শাক্ত। যি সহজে জিন নাযায়, অজিন, গুৰুপাকী। যি অইন ফালে মন দিয়ে, অন্যমনস্ক। শৰৎকালত হোৱা, শাৰদীয়। যি গুণীৰ গুণ বুজে, গুণগ্ৰাহী। বাটে বাটে যোৱা মানুহ, ভাটৰুৱা। যাৰ ধৰ্মলৈ ভয় আছে, ধৰ্মবীৰু। কোনো কাৰ্য কৰিবলৈ স্থিৰ কৰা, কৃত সংকল্প। অশেষ মূল্য যাৰ, অমূল্য। দৰমহা নোলোৱাকৈ কৰা কাম, অবৈতনিক। যোৱাৰ যোগ্য বা উচিত, গন্তব্য, গমনীয়। কাপোৰ বব জনা, তিৰোতা, শিপিনী। যি কাম কাজত পাৰ্কত, কাজী। একে সময়তে হোৱা, সমসাময়িক। ভৱিষ্যত চিন্তা কৰিব পৰা লোক, দূৰদৰ্শী। পি খোৱা বস্তু, পেয়। বুকুৰে বগাই যোৱা প্ৰাণী, সৰীসৃপ। যি বিশ্বজনৰ বাবে ভাল, বিশ্বজনীন। যি সৰ্বাংগ ব্যাপী আছে, সৰ্বাংগীন। ফুল থোৱা পাত্ৰ, ফুলদানি। যি কথা কোৱা উচিত, বক্তব্য, বচনীয়। জুই ধৰি ৰখা ঠাই, জুহাল। নিজৰ উপজা ঠাই, জন্মভূমি। বস্তু বেচা কিনা কৰা ঠাই, বজাৰ। বহুত ল'ৰা ছোৱালী একেলগে পঢ়া ঘৰ, পঢ়াশালী। বিদ্যা শিক্ষা কৰা ঘৰ, বিদ্যালয়। যাৰ মূৰত চুলি নাই, টপা। যাৰ আশ্ৰয় নাই, নিৰাশ্ৰয়। যি কথা লগাই ফুৰে, থলুৱা। যি পৰিণাম চিন্তা কৰি কাম কৰে, পৰিণামদৰ্শী।
যি দুই হাত সমানে চলাব পাৰে সৰ্বসাচী, যি মাটিৰ উৎপাদিকাৰ শক্তি নাই অনুৰ্বৰ, যি নিজে নিজে হয় স্বয়ম্ভু, যাৰ পূৰ্বজন্মৰ কথা মনত আছে জাতিস্ম, যাৰ কথাৰ লাগ বান্ধ নাই লপা চেলেপু, যি আনৰ মুখলৈ চাই থাকে পৰমুখা পেশী, যাৰ বিবেচনা শক্তি নাই অবিবেচক, সহজে যি জিন যা লঘু পাখি, যাৰ কুল আৰু শিল জনা নাযায় অজ্ঞাত কুলহীন, সকলোকে সমানভাৱে দেখা সমদৰ্শী, বিপদৰ সময়ত ওলোৱা বুদ্ধি প্ৰত্যুৎপন্নমতি, যি জানিবলৈ ইচ্ছা কৰে জিজ্ঞাসু, যি বাঢ়িবলৈ ধৰে বৰ্ধিষ্ণু, যি কৰ্তব্য স্থিৰ কৰিব নোৱাৰে কিং কৰ্তব্য বিমূঢ়, যি মাতৃৰ এটি মাত্ৰ সন্তান কাক বন্ধা, যি পুৰুষে বিয়া কৰোৱা নাই অকিঞ্চন, যি নিজকে পণ্ডিত বুলি ভাবে পণ্ডিতমন্য, আনৰ দুখ দেখা স্বভাৱ অসূয়া, যাৰ জন্ম নাই অজ, ফুল নুফুলাকৈ গুটি হোৱা গছ বনস্পতি, শত্ৰুক জয় কৰে যি শত্ৰুঞ্জয়, ৰিপুক জয় কৰে যি ৰিপুঞ্জয়, যাৰ আগত জন্ম অগ্ৰজ, যাৰ পিছত জন্ম অনুজ, আগে আগে গমন কৰে যি অগ্ৰগামী, পিছে পিছে গমন কৰে যি অনুগামী, যি কম কথা কয় মিতভাষী, যি দিনত এবাৰ মাত্ৰ আহাৰ কৰে একাহাৰী, ঘৰে ঘৰে বস্তু বিক্ৰী কৰি ফুৰা তিৰোতা পোহাৰী, নোহোৱা বস্তু সৃষ্টি কৰা উদ্ভাৱন, মাটিৰে তৈয়াৰী শিল্পকৰ্ম মৃৎশিল্প, যি মাটিৰে নিৰ্মাণ মৃন্ময়, যাৰ মৰু মৰু অৱস্থা মুৰ্মূৰ্ষ,